আর এই মুহূর্তত আমি যাম পুনে পুনে অঙ্কিতা দত্তর সংবাদ মেললে। তেতিয়া কিন্তু নারীর উপরতে প্রশ্ন করা বেশিরভাগ মানে বেশিরভাগ লোকে নারীর উপরতে প্রশ্ন করে, এটু মই দভাবে অনুভব করছো। কংগ্রেস পার্টিয়ে মোক বহিষ্কার করেছে, এই সিদ্ধান্ত কংগ্রেস পার্টির হয়, আর এই সিদ্ধান্ত মোক যথেষ্ট আঘাতও দিছে। আমার পরিয়ালর ফোর জেনারেশন কংগ্রেস দলের জড়িত হয়ে আসলে, সম্পর্ক আসলে, হে যুক্ত রিলেশনশিপ আমার পরিয়াল কংগ্রেসের সেটা মানে বুঝিও পাও, হে তার প্রতি মূর জিম্মদারিও আছে, দায়িত্বও আছে, আর হে দায়িত্ব মানে পালন করে আহি আসিল আর ভবিষ্যতের দিনতো করে যাম বলে মানে আশাবাদী। পার্টিয়ে কিছু সময় পিছত নিজে অনুভব করিব কি যি মই ইস্যু উঠাইছো, যিকিটা মুদ্দা মই উঠাইছো সেইটার সত্যতা আছে, সেইটা সত্য হয় আর এই কথাগিটা এই ইস্যুগিটা এই মুদ্দাগিটা রাইট হয়। হিন্দিত এখার কথা আছে, সত্য কো পরেশান কিয়া যা সকতা হ্যায় লেকিন সত্য কো পরাজিত নহীঁ কিয়া যা সকতা হ্যায়। যদিও দলে আমাক বহিষ্কার করেছে, আমার বিশ্বাস যে যেতিয়া সত্য কথাখিনি প্রমাণিত হব আমি যিখিনি কৈছো, দলে মোক ভুল বুঝিছে, দলের কিছুমান নেতায় মোক ভুল বুঝিছে, হে সকলে সময় গম পাই যাব কি মই যিখিনি কথা উত্থাপন করছো, যিখিনি মই কথা কৈছো সেজন সেখিনি দলের উপর নহয় কেবল এজন ব্যক্তির উপর, এজন এনেকুৱা ব্যক্তি যোনজন ব্যক্তিয়ে মহিলাক সন্মান কৰিব নেজানে। দেশৰ বিভিন্ন জেগাৰ পৰা আমাৰ কংগ্ৰেছ দলৰ নেতা কৰ্মকৰ্তা আৰু মোৰ নিজৰ কলিগছ ফিমেল কক মেল কক মোৰ লগত হোৱাটছএপৰ যোগেৰে ফোনৰ যোগেৰে যোগাযোগ কৰিছে আৰু মোক মেণ্টেলি ছাপৰ্টো কৰিছে, কিন্তু তাৰ মাজতো কিছুমান আছে যিসকল শ্রীনিবাসৰ ইনষ্ট্ৰাকশ্যনত যিসকল পেইড সোশ্যাল মিডিয়া ওয়ার্কার্স সেইসকলে মোৰ ইমেজটো মেলাইন কৰিবলৈ চেষ্টা কৰি আছে, মোক আৰু মানসিকভাৱে সোশ্যাল মিডিয়াত হাৰাসমেণ্ট কৰিবলৈ চেষ্টা কৰি আছে যাতে মই দুৰ্বল পৰি যাওঁ আৰু এই যুঁজখনৰ কাৰণে মোৰ কনফিডেন্সটো নাইকিয়া হৈ যায়। কিন্তু তেওঁ ভুল বুজিছে, মই তেওঁ ট্ৰলছৰ পৰা মোৰ কোনো এফেক্ট হওয়া নাই আর এই আইনী যুঁজখন মই আগবহাবলে মই রেডি হয়ে আছো। তেও কোভিডর সময় বহুতে মানে তেও পেড আর্মিয়ে কৈছে অক্সিজেন ম্যান হয় তেখেত, তেখেতে কোভিডর সময় ইমান কাম কৰিছে, মই সিস্টেমতে আছিলো, তে কোভিডর সময় তেও যে নিজৰ মেসিহা ইমেজটো ক্রিয়েট কৰিছে হেতু এটা পিআর স্টান্ট, এটা পিআর এক্সারসাইজ আছিলে। টুইটারত যেতিয়ালৈকে কোনোবা এজনে মানে মানে অক্সিজেন সিলিন্ডার বা ইনজেকশন নিবিচাৰে তেতিয়ালৈকে তেওঁ কোনো ধৰণৰ সহায় নকৰে, আৰু এই কথাষাৰ দলৰ শীৰ্ষ নেতাসকলেও গম পায় কি কি পিআৰ ষ্টাণ্ট আৰু এক্সাৰচাইজ তেখেতে সেই সময়ত কৰিছিলে। তো কোনোবা যদি অক্সিজেন ম্যান হল তেখেতে কি মহিলাৰ ওপৰত অবিউজ আৰু হেৰাছমেণ্ট কৰিব নোৱাৰে নেকি, ভগৱান হৈ গল নেকি? এতিয়া তার উপরও শ্রীনিবাসর ট্রোল আর্মিয়ে মোৰ ইডি কেসর কথা বারে বারে প্রসঙ্গ হেতু উত্থাপন করে আছে। মোৰ মনত আছে যে মই তেখেতকো কৈছিলো আৰু অসমৰ শীর্ষ নেতা সকলকো কৈছিলো আৰু তেখেতলোকো বিশ্বাস মোৰ ওপৰত কৰিছিলে আৰু তেখেতলোকে মোৰ কাৰণে সাপোর্ট কৰি কৈছিলে কি যিকেইটা এই সারধা রিলেটেড যিকেইটা কেসত মোৰ নাম হাঙুৰ খাইছে সেইটো পিয়রলি এটা বিজনেস ট্রানজেকশন আছিলে অনুভূতি প্রিন্টার্স এন্ড পাবলিকেশনের উপর আর শ্রদ্ধা প্রিন্টিং এন্ড পাবলিকেশনের উপর, শ্রদ্ধা রিয়েলিটির লগত আমার কোনো সম্পর্ক নাই, আমার সম্পর্ক আছিলে শ্রদ্ধা প্রিন্টিং এন্ড পাবলিকেশনের উপর, এন্ড ইট ইজ এ পিয়রলি বিজনেস ডিল। আর এই ইডি কেসটো লৈ পেলাই যত এফালে এটা সময় কংগ্রেস দলে মোক
মানে মানে সাপোর্ট করিম বা মেন্টালি হাহক দিম বলি কইছিলে কিন্তু শ্রীনিবাসৰ ট্রোল আর্মিয়ে এতিয়া হে কেসটো উজুহা দেখাই পেলাই মুক বদনাম করিবলে চেষ্টা কৰিছে মই পুনৰবাৰ কওঁ এই কেসটোৰ লগত মোৰ কোনো সম্পৰ্ক নাই নাই মোৰ এটা সহি আছে নাই মোৰ এখন মিটিং হৈছে ইট ইজ এ পিয়ৰ বিজনেছ ট্ৰানজেকচন আৰু ইয়াত মোৰ কোনো মই এইটো যিটো জুডিচিয়েল ফাইট হ'ব ইয়াত মই ফাইটো কৰিম আৰু মই যিখিনি আমি এতিয়ালৈকে প্ৰমাণ পাইছোঁ মোৰ মই সেইখিনি ই ডি আপিলত দাখিলো কৰিম এতিয়া তেওঁ কৈ আছে মোৰ মই দুটা অৰ্গেনাইজেচনেল ইলেকশ্যনত মই পৰাজিত হৈছোঁ বুলি তেওঁ বাৰে বাৰে কৈ আছে মই ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ কি 2014 চনত মই যোৰহাট লোকসভা যুৱ কংগ্ৰেছৰ নিৰ্বাচন খেলিছিলোঁ আৰু সেই সময়তে সভাপতি যিটো পোষ্ট আছিলে সেইটো ST SC ৰিজাৰ্ভেশ্যন আছিলে আৰু সেইবাবে মই সেইটো জানি পেলাই মই নিৰ্বাচন খেলিছিলোঁ আৰু সেইবাবে হায়েষ্ট ভোট পোৱাৰ পিছতো মই উপসভাপতি হৈছিলোঁ আৰু মই দায়িত্ব পালন কৰিছিলোঁ তাৰপিছত 2018 চনত যেতিয়া যুৱ কংগ্ৰেছৰ আকৌ নিৰ্বাচন হ'ল তেওঁ অসমৰ ৰাইজে কংগ্ৰেছৰ নেতাসকলে আৰু বিশেষকৈ সাংবাদিক বন্ধুসকলে জানে কি সেই সময় 2018 চনৰ নিৰ্বাচনত কোনবিলাক নেতাই মোৰ বিৰোধিতা কৰিছিলে আৰু মই অকলে গ্ৰাছৰুট যুৱক যুৱতীৰ সহায় পায় আৰু কিছু কিছু স্থানীয় লোকেলৰ নেতা সহায় পাই পেলাইহে মই প্ৰথম উপসভাপতি হৈছিলোঁ আৰু কোনো মহিলা কোটাত অহা নাছিলোঁ মই তো শ্ৰীনিবাস ডাঙৰীয়াই নিজৰ পেইড ট্ৰলেৰে যে বাৰে বাৰে কৈ আছে মই দুটা অৰ্গেনাইজেচনেল ইলেকশ্যন হাৰিছোঁ মই হাৰা নাই প্ৰথমবাৰতো মই হায়েষ্ট ভোট পাইছোঁ আৰু ছেকেণ্ডবাৰত মই যেতিয়া খেলিছিলোঁ মই ঢৌৰ বিৰুদ্ধে য'ত মোক কোনো স্থানীয় মানে কোনো ডাঙৰ নেতাই মোক সহায় কৰা নাছিলে সেই সময়ত মই অকলে যুঁজি পেলাই মই ফাৰ্ষ্ট ভাইচ প্ৰেচিডেণ্ট হৈছিলোঁ যিবিলাক নেতাই সহায় কৰিবলৈ কাৰোবাক সভাপতি পাতিছিলে সেই নেতাই এতিয়া আমাৰ দলত নাই আমাৰ দল বুলি আজিও কওঁ যিহেতু মই ভাবোঁ এই দলটোত মই আজিও আছোঁ এতিয়া মই ক'ব বিচাৰিছোঁ কি শ্ৰীনিবাস ডাঙৰীয়াই বাৰে বাৰে যে কৈ আছে মোৰ তেওঁ মোৰ ওপৰত ইমান ফেভাৰ কৰিছে 33% কাৰণে মোক প্ৰেচিডেণ্ট পাতিছিলে সেইটো সত্য কথা কংগ্ৰেছ দলে মোক যিমান দিছে সিমান কষ্টৰ ত্যাগ মই দিছোঁ আৰু মই দি যাম আৰু সেইকাৰণে সেই কষ্টৰ ত্যাগৰ বিনিময়তে মোক সেই প্ৰমোশ্যন দি পেলাই প্ৰেচিডেণ্ট পাতিছিলে আৰু প্ৰেচিডেণ্ট পতাৰ পিছত মই মোৰ দায়িত্ব কিমান ছিৰিয়াছলি লৈছিলোঁ সেই গোটেই অসমৰ মানুহে জানে তাৰপিছত তেখেতে কৈছে কি মোক মোক পাৰ্টীয়ে দুবাৰ ইলেকশ্যনৰ টিকেট দিছে মই 2016 চনৰ নিৰ্বাচনত মই প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ মই 40,390 মই ভোট পাইছিলোঁ আৰু মাত্ৰ 1620টা ভোটত মই পৰাজিত হৈছিলোঁ 2 নম্বৰ ইলেকশ্যন মই খেলিলোঁ 21 চনত য'ত মোৰ আকৌ ভোট বৃদ্ধি হ'ল মই 43,712 ভোট পাইছিলোঁ আৰু 6,000 ভোটত মই পৰাজিত হৈছিলোঁ আপোনালোকেও জানে কাৰ ঢৌ চলি আছিলে কি বিপৰীত পৰিস্থিতিত মই নিৰ্বাচন দুইটা নিৰ্বাচনত মই অৱতীৰ্ণ হৈছিলোঁ 15 বছৰ মন্ত্ৰী থকা বহু বছৰ বিধায়ক থকা উজনি অসমৰ নেতাসকল কিমান ভোটত জিকিছে বা কিমান ভোটত হাৰিছে আপোনালোকে যদি চায় তেতিয়া গম পাই যাব মই কেনেকৈ কংগ্ৰেছ দলক আমগুৰি সমষ্টিত ধৰি ৰাখিছিলোঁ আৰু সেই কংগ্ৰেছ আৰু আমগুৰি সমষ্টিৰ সেই ৰাইজসকলেও মোক সিমানে সন্মান সাহস আৰু মৰম দিছিলে তাৰ পাছতো নিৰ্বাচনত পৰাজিত হোৱাৰ পিছতো মই পঞ্চায়ত আৰু মিউনিচিপেলিটিত আমাৰ আমগুৰি সমষ্টিত আমি ভাল ফলাফল দিবলৈ সক্ষম হৈছিলোঁ আৰু গোটেই অসমে জানে য'ত বিভিন্ন জেগাত কংগ্ৰেছৰ পৰাজয় হৈছে তাত মেক্সিমাম ছিটছ কংগ্ৰেছ দলে কিন্তু আনিবলৈ সক্ষম হৈছিলে সেয়া অকল মোৰ নহয় সেয়া সেই আমগুৰি সমষ্টিৰ ৰাইজৰ আমগুৰি সমষ্টিৰ কংগ্ৰেছ দলৰ নেতাকৰ্মীসকলৰ বাবে এতিয়া মই শেষত এইটোৱে ক'ব বিচাৰিছোঁ কংগ্ৰেছ দলৰ শীৰ্ষ নেতাসকলক কি আপোনালোকেতো মোক ওলাই দিলে কোনো কথা নাই মই তপস্যা কৰি আছোঁ তপস্যা কৰি যাম কিন্তু আপোনালোকে এতিয়া সময় পাইছে আপোনালোকেও এতিয়া নিজাববীয়াকৈ এটা এনকোৱাৰী কৰক কি যিখিনি মই অভিযোগ আনিছোঁ শ্ৰীনিবাসৰ ওপৰত সেইখিনি সত্য হয়নে নহয়
মই বহুত মিটিংত মই মুকলিভাৱেও কৈছো আৰু লগতে যেতিয়া বেংগালোৰ এক্সিকিউটিভ হৈছে কৰ্ণাটকৰ প্ৰাক্তন মন্ত্ৰী ঘৰলৈকে আৰু বিশেষ কিছুমান ব্যক্তি ঘৰলৈকে মই গৈ পেলাই শ্ৰীনিবাসৰ কথা কৈছো সেইকাৰণে আজি সেই লিডাৰসকলে মোৰ বিৰুদ্ধে একো ক'ব পৰা নাই যিহেতু মই ভিক্ষা খুজিছিলো তেখেতলোকৰ আগত কি মোক সহায় কৰক মোৰ আস্থা আৰু বিশ্বাস ভূপেন বৰা ডাঙৰীয়াৰ ওপৰত এতিয়াও আছে মই এতিয়াও কম তেখেতে মোক ঘৰৰ পৰা ওলাই আনি পেলাই যেতিয়া মই হতাশ হৈ গৈছিলো মোক ঘৰৰ পৰা ওলাই আনি পেলাই উৎসাহ দি পেলাই মোক কাম কৰিবলৈ আগবঢ়াই দিছিলে আৰু মই বুজি পাওঁ তেওঁৰো অসুবিধা কিছুমান বুজি পাওঁ সেই অসুবিধাৰ ওপৰত পৰি পেলাই তেখেতে আজি এইটো পৰিস্থিতি হবলগীয়া হল কিন্তু মই আশাবাদী যে এতিয়া সময় পাৰ হৈ যাব বহুতে কৈ আছে মই বিজেপি জইন কৰিম মই মুকলিভাৱে কৈছো কি মই বিজেপি জইন নকৰো মই এই সংগ্ৰাম কৰি যাম আৰু যেতিয়া সঁচা কথাটো ওলাই যাব দলেও বুজি পাব কোন শুদ্ধ আছিলে কোন কোন শুদ্ধ নাছিলে আৰু লগত আজি মই অকণমান আগতে গম পাইছো যে চি আই ডিয়ে শ্ৰীনিবাসক মাতিছিলে অসমলৈ আজি তেখেতক এপিয়াৰ কৰিবলৈ কৈছিলে কিন্তু আমাৰ সভাপতি দেখোন অসমলৈ নাহিলে তেখেতে নিজৰ হেল্থ গ্ৰাউণ্ডছ বুলি অজহুৱা দেখাই পেলাই তেখেতে আজি চি আই ডিৰ আগত সন্মুখীন নহ'ল কিন্তু মই মোৰ উদাহৰণ দিব বিচাৰিছো আজিলৈকে চি বি আই ইছ্যু হওক বা ইডি ইছ্যু হওক বা যিয়ে ইছ্যু হওক মই কেতিয়াও কিন্তু স্বাস্থ্যৰ অজুহাত দি পেলাই মানে এজেঞ্চিৰ লগত কোঅপৰেট নকৰাকৈ নাথাকিছিলো মই সদায় কোঅপৰেট কৰিছিলো আৰু মোক যেতিয়াই মাতিছে মই তেতিয়াই গৈছো কিন্তু দেখা পোৱা গৈছে শ্ৰীনিবাসক যেতিয়া চি আই ডিয়ে মাতিছে তেওঁ তেতিয়া নিজৰ হেল্থৰ অজুহাত দিছে আৰু ক'ৰবাত লুকাই আছে এইখিনিয়ে কৈ মই সকলোকে ধন্যবাদ জনাই মোৰ ক'বলগীয়াখিনি সামৰিছো আই ৱাই চি ফালৰ পৰা শ্ৰীনিবাসৰ ফালৰ পৰা আই ৱাই চিৰ ফালৰ পৰা বাৰে বাৰে এনেকুৱাকে মোক প্ৰজেক্ট কৰা যায় কি মই বিজেপি যাম মোৰ মনত আছে যেতিয়া ছেপ্টেম্বৰ 2022 চনত মোৰ কমিটিখন মই তেওঁলোকৰ আগত দাখিল কৰিছিলো যে মই কমিটিখন মোৰ ৰিলিজ কৰি দিয়ক তেতিয়াও তেখেতলোকে মই শুনিব পালো কি মোৰ কমিটিখন এইকাৰণে দিয়া নাই কিয়কি মোৰ মই মানে হেৰি পাৰ্টি এৰি যাম তো সদায় শ্ৰীনিবাসে এইটোৱে দেখাই আছিলে কি মই পাৰ্টি এৰি যাম আৰু সেইবাবে দেখা গৈছে কি দিল্লীত এনেকুৱা এটা বুজোৱা হল কি অংকিতা দত্তই পাৰ্টি এৰি যাব সেইটো দলৰ কথা কি তেখেতলোকে কিয় এনেকুৱা কৰিলে কিয় শ্বকজৰ উত্তৰ দিয়াৰ পিছত তেখেতে কিয় এনেকুৱা কৰিলে মই বুজি নাপালো বিকজ ইয়াৰ আগতেও দুটা কাণ্ড হৈ গৈছে ইয়াৰ আগতে যিজন সভাপতি আছিলে কেশৱ কুমাৰ তেওঁৰ বিৰুদ্ধেও ছেক্সুৱেল হেৰাছমেণ্টৰ কেছ হৈছিলে আৰু যিহেতু সেই সময়ত মি টু মুভমেণ্ট চলি আছিলে সেইকাৰণে তেখেতলোক বাধ্য হ'ল মানে তেওঁক দলৰ পৰা কি সেই পষ্টৰ পৰা আঁতৰাবলৈ কিন্তু এতিয়া কথাটো পলিটিচাইজ হৈ গ'ল এইটো দুৰ্ভাগ্যজনক কি কথাটো পলিটিচাইজ হৈ গ'ল ক'ৰবাৰ পৰা কৰ্ণাটকৰ ইলেকশ্যন আহি গ'ল এইটো কৰ্ণাটকৰ ইলেকশ্যন লৈ পেলাই নহয় এইটো হৈছে এগৰাকী মহিলাই যিগৰাকীয়ে নিজৰ দলত কাম কৰি আছে সেই মহিলাই সেই পৰিৱেশটোত যি অশান্তি হেৰাছমেণ্ট টৰ্চাৰ আবিউজ এক্সপিৰিয়েঞ্চ কৰিছে সেই বিষয়ে ক'ৰ পৰা এই কথাটো পলিটিচাইজ হৈ গ'ল ক'ত কৰ্ণাটকৰ ইলেকশ্যন আহি গ'ল মই এইটো দুখ পাইছো আজি সেইটো ইছ্যু হ'ব নালাগে আজি মোৰ লুক আউট নহয় কি মই কৰ্ণাটকা ইলেকশ্যনৰ পিছত মই বিজেপি যাম নে ক'ত যাম নো ইট ইজ এবাউট দ্য ৰাইট অফ এ ৱুমেন মই ইমানখিনি পঢ়া শুনা কৰি আহিছো যদি আজি মই নিজৰ কাৰণে মাত মাতিব নোৱাৰো তেতিয়া মই কিয় আছো তাতকৈ মই একো নকৰাই ভাল চব কংগ্ৰেছ দলত মহিলা অসুৰক্ষিত হয় নে নহয় বুলি মই ক'ব নোৱাৰো চব দলত চব প্ৰফেচনতে হয়
সব দলত সব প্রফেশনতে আপনি কব মহিলায় সুরক্ষা মানে সেফটি ইস্যুস ফেস করে, কিন্তু কথাটো হয়েছে হে সময় হে দলে কি সিদ্ধান্ত ল, হেতুয়ে ডাঙর কথা। সেইটো ধৰিছে, এতিয়া কথা হৈছে সব এদিনতে সব হোৱা নাই, গোটেই ইনচিডেণ্টটো যেতিয়া মোৰ আপুনি এতিয়া মেটাৰটো যিহেতু সাবজুডিছ হয় মই আপোনাক কব নোৱাৰো, এদিনতে সব হোৱা নাই, তেওঁৰ জন্মদিনত হয় মই উইচ কৰিছো, তাৰপিছত আপুনি চাবচোন কিবা লিখিছো নেকি, মই কোৱা নাই ন একজেক্টলি ছমাহৰ আগতে সেই ইনচিডেণ্টটো হৈছিলে, ছমাহৰ পৰ্যায়ক্ৰমে চলি আছিলে, আৰু মই তেওঁৰ লগত কথা পাতিবও বিচাৰিছো কি মানে কিয় এনেকুৱা হৈছে, যেতিয়া মই কথা পাতিব বিচাৰিছিলো তেতিয়া তেওঁ আৰু এগ্ৰেছিভ হ'ল। চক মই আপোনাক এইটো কব পাৰো, বহুত ডাঙৰ ডাঙৰ নেতাক মই জনাইছিলো আৰু মই নাম লব বিচৰা নাই, বিকজ মই তেখেতলোকক এতিয়াও শ্ৰদ্ধা কৰো, নাই মই বহুত এজন নহয় কমেও পাঁচ ছয় জন ডাঙৰ ডাঙৰ নেতাক মই অৱগত কৰাইছিলো, বহুত ডাঙৰ ডাঙৰ নেতাক, মই AICC লেভেলৰ কওক বা নিজৰ নিজৰ ষ্টেটৰ যেনেকে কৰ্ণাটকাৰ তেখেতে কৰ্ণাটকাৰ বহুত ডাঙৰ ডাঙৰ নেতাক মই অৱগত কৰোঁ, সুদ উত্তৰ নহয়, তেওঁলোকে কলে কি আমি কথাটো শ্ৰীনিবাসৰ লগত কথা পাতি আমি বেচিকেলি দায়িত্বটো দিয়া হৈছিলে IYC যোনজন ইনচাৰ্জ ইনচাৰ্জজনক দিয়া দায়িত্ব দিয়া গৈছিলে, কিন্তু তেখেতেও মোক কলে কি অকমান দিন ৰৈ ল, অকমান দিন ৰৈ ল, কিমান দিন ৰ'ম মই, মই এতিয়াও কৈছো মই তেওঁক যথেষ্ট ভাল পাওঁ, যথেষ্ট সন্মান কৰো, কিন্তু তেওঁৰ ঘৰত সেইদিনাখন মই ভাত খাই আহিছো, মই গোটেই দিনটো একো খোৱা নাছিলো, তেওঁ মোক কলে অংকিতা তুমি ভাত খাই যাওঁ, মই ভাত খাই আহিছো তেখেতৰ ঘৰত, তেওঁ মোক কলে শ্ৰীনিবাসৰ লগত তেওঁ কথা পাতিছে মোৰ এগেইনষ্টে কোনো ডিফেমেশ্যন কেছ বা কোনো ধৰণৰ কেছ নকৰে, সেই কথাখিনি কোৱাৰ পিছতে মই ঘৰ আহি নেপালো, শ্ৰীনিবাসে মোৰ এগেইনষ্টে ডিফেমেশ্যনৰ নটিচ দিছে, তাৰ এজন APCC প্ৰেচিডেণ্টৰ কমিটমেণ্টৰ ভেল্যু কি থাকিলে, বিকজ মই অলৰেডি মই যেনেকে তেওঁলোকে কৈ আছে মই কাক কব লাগে, মই IYC ইনচাৰ্জজনক কব লাগে, প্ৰথম কমপ্লেইনটো মই কিন্তু IYC ইনচাৰ্জজনক কৰিছো, ফাৰ্ষ্ট কমপ্লেইনটো মই এতিয়া মই ইংলিছত কব বিচাৰিছো, CID কেছটো মই দিয়া নাই, সেইটো NCWA ডিৰেক্ট কৰিছে CIDক, মই এজেহাৰখন দিছপুৰ পুলিচ থানাত দিছো, সেইটো মই মেজিষ্ট্ৰেটৰ আগত হেৰি দিছো, চক সেইটো যিহেতু মই এই কমপ্লেইনটো পাৰ্টি ফৰামত কৰি আছিলো আৰু পাৰ্টি ফৰামত কৰাৰ পিছত মই টুইটাৰত এইকাৰণে কৰিছিলো যাতে সেইটো এটেনশ্যনটো গ্ৰেপ কৰে শীৰ্ষ নেতৃত্ব, সেইকাৰণে মই টেগ কৰিছিলো ৰাহুল গান্ধী, প্ৰিয়ংকা গান্ধী, KC বেণুগোপাল, সেইকাৰণে মই টেগ কৰিছিলো যাতে তেওঁলোকৰ নটিচত আহে, নহ'লে নটিচতহে অহা নাই নে কি হৈছে মই বুজি পোৱা নাই, সেইবাবেহে মই কৰিছিলো, তাৰ লগে লগে বোলে সেইদিনাখনে সিদ্ধান্ত হৈ গ'ল কি মানে মোক মানে হেৰি কৰিব লাগে, আঁতৰাব লাগে, তাৰপিছত যেতিয়া ভূপেন্দাৰ লগত কথা পাতিলো, ভূপেন্দাই মোক এইখিনি আশ্বাস দিলে, তাৰপিছতো নহ'ল, তাৰপিছত মই ভাবিলো দেৰ ইজ ন' আদাৰ ৱে, আই হেভ টু গ' টু দ্য পুলিচ, তো সেইবাবেহে এইটো যোৱা হ'ল, এইটো ৰাজনীতি মাৰ পেক, এইটো ৰাজনীতি এইটো সেইটোৱে হৈছে, এইটো ৰাজনীতিত কেনেকে হৈ গ'ল সেইটোৱে মোৰ দুখ লাগিছে, যিহেতু এই কথাটো দলৰ ভিতৰত এনকোৱাৰীৰ ভিতৰতে হৈ গ'লহেঁতেন, কিন্তু তেওঁলোকে এনকোৱাৰী কমিটিয়ে হেৰি কৰিব নিবিচাৰিলে, চক আপোনালোকে মই যদি মোৰ কিছুমান পুৰণা টুইটো চাব ন মই দিব পাৰো আপোনালোকক, বহুত আগতেও মই নাম নোকোৱাকে মানে মই কৈ আছিলো কি মানে মহিলাৰ কাৰণে ৰাজনীতি ৰাজনীতিত কাম কৰিবলৈ বহুত দিগদাৰী হয়,
বহুত অসুবিধা হয় ডিসিশন মেকিংত বহুত বাধা হয় সেই কিছুমান আপোনালোকে টুইট চাব বহুত দিন কিন্তু মই নাম নোকোৱাকে কৈ আছিলো তেতিয়া সেইকাৰণে এইটো ইলেকশ্যনৰ লগত জড়িতই নাই মোৰ টেনিয়ৰ শেষ হোৱা নাই এতিয়া মোক আঁতৰাব বিচাৰিছে ভেৰি গুড আৰু অকল কেৱল মোৰ লগত হোৱা নাই নহয় কৰ্ণাটকাৰ দুগৰাকী তেওঁ নিজৰ হোম ষ্টেটত দুগৰাকী ভাল মহিলা কাম কৰা মহিলাক তেখেতে উইদাউট ৰিজন আঁতৰাই দিলে কেৱল কৰ্ণাটকা নহয় কৰ্ণাটকা ৱেষ্ট বেংগল ছত্তীশগড় তেনেকুৱা বহুত মহিলা আছে আৰু বহুত মহিলাই তেখেতৰ এগেইনষ্টে কমপ্লেইনো কৰিছিলে কি তেখেতে আনজাষ্ট ৱেত ডিস্ক্ৰিমিনেট কৰি পেলাই তেখেতে তেওঁলোকক উলিয়াই দিছে আৰু এইটো তেওঁ যেতিয়া লাষ্ট মানে উইদাউট এনি ৰাইম এণ্ড ৰিজন কোনো কজ নিদিয়ে কি আপোনাৰ এইটো কজ আপোনাক সেইকাৰণে আঁতৰোৱা গৈছে উইদাউট এনি কজ এণ্ড ৰিজন তেখেতে বহুকেইজনী হাৰিয়ানা কওক ছত্তীশগড় কওক ৱেষ্ট বেংগল কওক আৰু কৰ্ণাটকাৰ ভাল কাম কৰা মহিলাক আঁতৰাই দিছে মই ইংলিছ সেইটো মই কেনেকে জানিম তেওঁলোকে ক'ব পাৰিব এতিয়া সেইটো তেওঁ জানে মই ভাল পাইছো যে থেংক ইউ নো কমেণ্ট কৈছে এটলিষ্ট বেলেগৰ নিচিনা মানে মোক আক্ৰমণ কৰা নাই মই সেইটোৱে কম নমস্কাৰ ৱিমেন ইজ কনচিডাৰ্ড এজ এ গডেছ ইন আৰ কাণ্ট্ৰি এণ্ড উই প্ৰে টু ফিমেল গডেছেছ লক্ষ্মী দুৰ্গা সৰস্বতী But when a woman, because of certain circumstances, has to become a Durga, we see often a section of society portraying them as a villain and questioning their motive or intention behind the complaint or the issue she raises. Congress party has expelled me. It is their decision and I have nothing to say to that. But I would like to mention that I'm a fourth generation of Congress person. My family has a relation with Congress. They understand the responsibility, the duty we have as a family towards the Congress party. That responsibility and that duty, I have been trying to do my best when I was within the party. But I do believe... India's largest news network, News18 Network.